এতিয়া ড্ৰেইন এটা জাপ মাৰো আৰু একদম চিধা বাগানত যাওঁ। बहकी सभी जुबा है हम है हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है। नमस्कार मैं क्या कहली अपना लोग को लेके मोरन्नो एते वीडियो ले आदरणीय जनाइछु आज वीडियो तो बहुत इंटरेस्टिंग हबो गदिके अपना लोग स्किप न कराके वीडियो तो एक लगे साथ हेगिबो। एक्चुअली आज मैं देखा मैं कोट थाकू मैं कत थको अपने बहुते जाने और मैं जी जेगत थको सचा के कब बहुत धुनिया जेगा है अपना के मनो जाए आम थी एने जगह घूरी फुर पाले बहुत भल लगे मोर तो बहुते भल लगे कारण सौते मैं यू जेगत थका ना रातिपा गधूल शुरू उठी ग्रीन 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 कि भल लगे नए Actually, এতিয়া মই আহি আছো ইভিনিং আগত আপোনালোকে ভাবিছো চাগে কাৰ লগত আহিছো এয়া আমাৰ বিগ বস চাওঁ ফালে দেখাই দিওঁ নমক এয়া এয়া আমাৰ বিগ বস আৰু মোৰ বস আৰু মাক ভোগ গৈছে চ' সেইকাৰণে আমি ভাবিলোঁ কি কৰোঁ দুইটা বিগ বস আৰু মই ঘৰত আছিলোঁ বোলো ব'লক অকণমান ময়ো আপুনি ময়ে ফুৰি আহোঁগৈ কি দোকানো অকলে অকলে ঘৰত থাকিবলৈ তো চল আজি দুইটা ফুৰিছোঁ ইভিনিঙৰ আগত বহুত দিনৰ মূৰত পিছফালে পুৰা ইৰিগেশ্যনৰ পানী চলি আছে বেয়া দৌৰিছোঁ দেই এটা পাৰ হ'বলগীয়া হৈছে দৌৰি দৌৰি বিগ বছ মানে মোৰ ফাদাৰ ইন ল ফাদাৰ ইন ল আমাৰ বহুত ভাল হয় সেইকাৰণে আমি দুইটা ঘূৰি ফুৰিছোঁ এতিয়া এইখন হৈছে আমাৰ গল্ফ ফিল্ডখন মোৰ পিছফালে এটা ৰাউণ্ড দেখিছে যে ইয়াৰ পৰা ষ্টাৰ্ট হৈছে বহুত ডাঙৰ এৰিয়া হয় ইয়াত নাইনটা হোল আছে ইয়াত নাইনটা হোল থকা এখন গল্ফ ফিল্ড হয় ইয়াত গেম চেমো পাতে আমি আমাৰ গাৰ্ডেনৰ এৰিয়া ভিতৰতে পৰে গতিকে গম পাই যাব মই কোনখন গাৰ্ডেনৰ পৰা কৰি আছোঁ ভিডিঅ' এইটো দূৰত যে দেখিছে এইটো হৈছে আমাৰ ক্লাবটো ইয়াত ইভিনিঙত খোজকাঢ়িবলৈ ঢেৰ মানুহ আহে আজি ভাবিলোঁ ময়ো যাওঁ আপোনালোককো দেখাই দিওঁ আমাৰ গল্ফ ফিল্ডখন এইটো হৈছে বাগানৰ মাজত খান্দা এটা ড্ৰেইন যিটোৱেদি পানীখিনি যায় এই আপোনালোকে ভাবিছে চাগে ড্ৰেইনডাল কি কৰিবলৈ দেখাইছে একচুৱেলি ড্ৰেইনটোৰ লগত এটা মোৰ কাহিনী আছে মই তেতিয়া কওঁ নে নকওঁ সেই কৈয়ে দিছোঁ ৰ'ব একচুৱেলি মই তেতিয়া ক্লাছ এইটত নে নাইনত মোৰ দেউতাই চাকৰি কৰিছিলে দেউতাহঁতৰ বেক চাইডে এখন মানে গাৰ্ডেন আছিলে সেই গাৰ্ডেনখন যাবৰ কাৰণে এনেকুৱা এটা ড্ৰেইন পাৰ হৈ যাব লাগে এনেকুৱা বেয়া দিন আছিলে দিলোঁ ড্ৰেইনটো জাপ মাৰি গৈ পানী পানী দুনি থাকিছিলে একদম গৈ তাত সোমাই পৰিলোঁ তাতে এটা আছিলে একদম কি কয় যে মানে ডাঙৰ সাপ আৰু কি নাম চাম নাজানো খেদিছে মই দৌৰিছোঁ না ড্ৰেইনৰ পৰা জঁপিয়াব পাৰিছোঁ উঠিব পাৰিছোঁ নাই শিকিব পাৰিছোঁ বাচি গ'লোঁ আৰু যেনে তেনে বাচি গ'লোঁ কাৰণে চাগে আজি আপোনালোকৰ লগত আছোঁ নহ'লে সেইদিনাখনেই আৰু গ'লোহেঁতেন চ' সেইকাৰণে ড্ৰেইনটো দেখি মনত পৰিছে আপোনালোকৰ আগতো কৈ দিলোঁ অকণমান এয়া হৈছে মই থকা জেগাটো আপোনালোকেতো গম পালেই বাগানতে থাকোঁ কিন্তু বাগানৰ পৰিৱেশটো মোৰ বহুত ভাল লাগে সৰুতে ভাবিছিলোঁ বাগানলৈ খুব পলাই পলাই যাওঁ দেউতাৰ চাকৰিৰ জেগাৰ পৰা মানে বাগানখন লাগি আছিলে আমি কি কৰোঁ দেউতা যেতিয়া শুৱে দেউতা মাহঁতে দুপৰীয়া বেয়া পিছফালে এটা ড্ৰেইন আছিলে হা সেই যে আপোনাক দেখালোঁ এতিয়া তেনেকুৱা ড্ৰেইন এটা জাপ মাৰোঁ আৰু একদম চিধা বাগানত যাওঁ এতিয়া বাগানৰ মেনেজাৰবোৰে গাড়ীবোৰ লৈ আহে যে বেলেগ তহঁতক এতিয়া ধৰি থ'ব আমি বেয়া ভয় খাওঁ এতিয়া কপালত সেইটোকে লিখা আছিলে আহি একদম বাগানতে সোমাই গ'লোহি এতিয়া বাগানতে আছোঁ আৰু ভাল লাগে তথাপি পিছফালে যে দেখি আছে এইটোৱে হৈছে আমাৰ বাংলাটো ইয়াতে থাকোঁ ইয়াৰ পৰাই আপোনালোকলৈ ভিডিঅ'বোৰ পঠিয়াই থাকোঁ
মোৰ ফুলবোৰ ঢেৰ লগাইছিলোঁ, কিছুমান বৰষুণ দিলে যে বেছিভাগ ফুলে বেয়া হৈ গ'ল। যিবিলাক আছে সেইবিলাক আপোনালোকক দেখাই দিম দেই। ধুনীয়াকৈ ফুলিছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা কথা, ছাবস্ক্ৰাইব কৰোঁতে যে ছাতিত থকা ন'টিফিকেশ্যনৰ বেলটো অল কৰি প্ৰেছ কৰিব, নহ'লে মোৰ চব ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে নাপাব, হয়নে? ত' আজিলৈ ইমানেই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তাত থাকিলে বাই বাই।